এইবাৰ পূজা বৰ মেলমেলীয়া হ'ল। এই মাতটো শুনিছে ন, একদম গা বেয়া আৰু বহুত দিন ধৰি ভিডিঅ' দিব পৰা নাই। গাবোৰ বৰ ঠিক নাই আৰু সময়ৰ বহুত অভাৱ হৈছে। পূজা বুলি এনেই অলপ ওলাই আহিলোঁ ধেমাজিৰ ফালে। ধেমাজিত বহুত ধুনীয়াকৈ পূজা হয়। মই খুৰী, মোৰ বা এজনী আৰু মোৰ মানুহজনে মিলি পূজা চাওঁগৈ বুলি ধেমাজিলৈকে আহিলোঁ। প্ৰতিবাৰে ঢকুৱাখানাতে চাই থকা হয়, কিমানো আৰু ঢকুৱাখানাতে চাম বুলি ধেমাজিলৈ ওলাই আহিলোঁ। আপোনালোকে ক'ত ক'ত পূজা চালে? পূজাৰ মণ্ডপত যে সোমাবই নোৱাৰি, ইমানেই ভিৰ। তথাপিতো ইয়াতে সোমাই লওঁ। আৰু বহুত কেইখন পূজা মণ্ডপ আছে ইয়াতে, প্ৰথম ইয়াতে চাই লওঁ। হাততে পণ্ডিতে প্ৰসাদ অলপ দিলে, অকণমান লৈছোঁ হিৰত ল'বলৈ বুলি। হাতত লৈ লৈ পূজা চাই থাকিবলৈ অকণমান দিগদাৰ হয় আৰু ন। আৰু ভিৰৰ মাজে মাজে আমি দুয়োটাই হাতখন ধৰি ধৰি আগবাঢ়ি গৈ আছোঁ। দেৱী মাকো এটাই প্ৰাৰ্থনা জনাওঁ যাতে আমি এনেকৈ গোটেই জীৱন হাতত হাত ধৰি আগবাঢ়ি যাব পাৰোঁ। আৰু এইফালে ধুনীয়াকৈ চেলফি পইণ্ট এটাও বনাই দিছে। পূজা বুলি ক'লে জেলেপি, সেইটো কাৰণে জেলেপি অলপ লৈও লৈছোঁ, খায়ো লৈছোঁ। আৰু লগতে এইফালে পানীপুৰি আছে, পানীপুৰিটোও খাই লওঁ। মাতো যিহেতু অলপ কাহ হৈছে যদিও পানীপুৰি এৰি থাকিব নোৱাৰি, দেখিলেতো ছোৱালী মানুহে পানীপুৰিটো খায় আৰু। আৰু এইফালে মানুহজনে মোক দিলে সৰুকৈ টেডি এটা, কিমান মৰম লাগিছে ন। আৰু আমি ওলাই দিছোঁ ইয়াৰ পৰা। ৰাতি বহুত টাইম হ'ল, 10টা বাজি গ'ল। বাটত কিবা এটা খাই পিনি ঘৰা ঘূৰি হ'ম আৰু। এতিয়া গ'লগৈ। কেলৈ ফটো মোহাৰি দিছিলা? এইটো দৃশ্য কিন্তু নৱমীৰ দিনাহে। কালি আমি গৈছিলোঁ অষ্টমীৰ দিনা। এইডোখৰ পৰা নৱমীৰ ভিডিঅ' চাব দেই। ইমান ধুনীয়াকৈ বজাই আছে, এইটো ঢাকটো বজাই আছে আৰু ইয়াতে খিচিৰি দিছে। আৰু কি কি পাওঁ খাওঁগৈ ব'লক। আৰু এইপিনে ধুনীয়াকৈ সেৱা কৰিলোঁ। এইফালে আহি ফ্ৰাইড ৰাইচ 1 প্লেট খাই ল'লোঁ। ভোক লাগি আছিলে, বহুত দেৰি একো খোৱা হোৱা নাছিলে। খালোঁ। আৰু পূজাটো বোলে কিবা পনীৰ আৰু পোলাও দিছে, তাতো খাবলৈ মাতিছে, তাতো খামগৈ। ইয়াতে হাফ প্লেট এটা খাই লৈছোঁ আৰু দিনটো যিহেতু লঘোণত আছোঁ খাই। আৰু এইপিনে আহি পূৰা পোলাও পনীৰ খাই আছোঁ। ইমান ধুনীয়াকৈ বনাইছে নহয়, ইমান অকণমান যদিও বহুত টেষ্টি হৈছে। আৰু এনেকৈ খোৱাৰ মজাটোৱে বেলেগ, সকলোৱে খাব নাপায়। খাব পাইছোঁ যিহেতু আৰু ভাগ্যৰ লিখন বুলি ভাবিছোঁ। দেৱী মাৰ আশীৰ্বাদ হিচাপে খাইছোঁ ইমান ধুনীয়াকৈ প্ৰসাদ। আৰু এনেকৈ হাতত ধৰা ধৰিকৈ আমি দুয়ো ঘৰলৈ গুচি আহিলোঁ।